Assalamu alaikum, namaskar. Moi Mofidul Hok. Eta bishesh dorkarot moi aji Facebookot ahibo laga hol. Mor nijor naam ase Goribor Bondhu Mofidul Hok. Moi news chole banaisu. Ei Simlakandi gaonor Mukhtar Hussain namor eta lora tar devotakor naam ki? Nazor Ali. Ei Nazor Ali lora Sonapur itbhatat kaam koribolai goisil. Porohi hotat karon shot hoy loratur mrityu hoy. Pisot bhatar malike tak loi goisil hospital. Hospital na jaotei rastate batote tar mrityu hoy. To moi joakali Guwahati goisil Sonapur jai malikor logot boisu aro Sonapur thanar OC IC logot bohi moi ei family tur karone dukhiya family tar mane loratur দুটা বাচ্চা আছে হুরু হুরু দুটা বাচ্চা আছে এই বাচ্চাটোৰ ভৱিষ্যৎ আর তার মাক যেতু জিয়াই আছে হে মাকৰ ভৱিষ্যতৰ কাৰণে মই ওসি আৰু আইসি লগত বহি আৰু মালিকৰ লগত বহি এই ফেমিলিটো কেনেকৈ এটা ক্লেম করিলে হিতে আমাৰ মুখ্যমন্ত্রী মহোদয়ৰ স্কিম 5 লাখ টকা কৰি দিব আমাৰ হিমন্ত বিশ্ব শর্মা ডাঙৰিয়াই এই 5 লাখ টকাটো এই ফেমিলিটো পাব হেইটো কাৰণে মই বহি ধুনিয়াকে মই মালিক আৰু ওসি লগত বহি মই এই ক্লেম এটা কৰি আহিছো আৰু লাষ্ট মই আজি লৈ আহিলো লাষ্টৰ অৱস্থা খুব বেয়া মানে দুদিন তিনি দিন হল মই শিমলাকান্দি অঞ্চলৰ সকলো ৰাইজক মই অনুৰোধ কৰিছো যেতু এই গৰীব ফেমিলিটোৰ লৰাৰ কাৰণে মই নিজে মই পৰিশ্ৰম কৰি মই সোনাপুৰৰ পৰা মই লাষ্ট লৈ আহিছো আৰু লাষ্টৰ বিতং মই কিছা শুনিছো নিজে লাইনত হাত দি হি নিজে মৃত্যু হৈছে বুলি কৈছে তাত যিমান ষ্টেটমেণ্ট লৈছো কৈছে তা গতিকে এইটো লৈ আৰু দোহাৰাই বেলেগ চিন্তা কৰিব নালাগে এই ফেমিলিটোক মুখ্যমন্ত্রী পেকেজৰ পৰা 5 লাখ টকা কেনেকৈ দিয়া যাব এই ফেমিলিটোৰ ভৱিষ্যৎ চলাৰ কাৰণে এইখিনিৰ কাৰণে মই মানে এই কেছটোত মই ইনভলভ হৈ ধুনিয়াকে মই কামখিনি কৰাই দিছো তা গতিকে মই শিমলাকান্দি অঞ্চলৰ ৰাইজক মই অনুৰোধ কৰিছো লাষ্টটোক আপোনালোকে সকলোৱে যেতিয়া সকলোকে এদিন মৰিব লাগিব গতিকে সকলোৱে লাষ্টটোক দাপন কৰাৰ কাৰণে সকলোকে মই দাৱাত কৰিলোঁ আৰু সকলোৱে মিলি জুলি যাতে এই লাষ্টটো সকলোৱে দাপন কৰে ধন্যবাদ কাটি দে মিলিলোঁ মাৰ